দুপৰ সংবাদ আৰু ৰিপুণ বৰা কংগ্ৰেছত যোগদান এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত ৰিপুণ বৰাই কংগ্ৰেছত যোগদান কৰিছে ৰিপুণ বৰাৰ লগতে ৰাজপত্ৰিত বিষয়া পল্লৱী শইকীয়াই কংগ্ৰেছত কৰিছে যোগদান ৰিপুণ বৰাসহ তৃণমূল কংগ্ৰেছৰ মোৰ তেত্ৰিছজনকৈ সদস্যই কংগ্ৰেছত কৰিছে যোগদান অনুষ্ঠানত উপস্থিত থাকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া সাংসদ প্ৰদ্যুৎ বৰদলৈ ৰকিবুল হুছেইনৰ লগতে বহুকেইগৰাকী নেতা কিছুদিন পূৰ্বে টি এম চিৰ পৰা পদত্যাগ কৰিছিল ৰিপুণ বৰাই চৰাইদেউ জিলাৰ মথুৰাপুৰত অনুষ্ঠিত অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত কংগ্ৰেছ দলত যোগদান কৰিছিল প্ৰাক্তন সাংসদ ৰিপুণ বৰাই বৰ্ধিত কাৰ্যনিৰ্বাহক সভাৰ প্ৰাক মুহূৰ্তত চৰাইদেউ মৈদাম ক্ষেত্ৰত উপস্থিত অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি সহ ততাৱধায়ক মৈদাম ক্ষেত্ৰত বন্তি প্ৰজ্বলনেৰে উপৰলি পুৰুষলৈ শ্ৰদ্ধা নিবেদন কৰি আৰম্ভ হয় অনুষ্ঠানত ভাৰতীয় জাতীয় কংগ্ৰেছলৈ মন্দিৰ পাই মই গৌৰৱ কৰিছোঁ হেঁচীবাদী সাম্প্ৰদায়িকতাবাদী আৰু জনবিৰোধী দুৰ্নীতিভ্ৰষ্ট এই বিজেপি চৰকাৰত উদ্ধাৰ কৰি অসমৰ ৰাইজক পৰিত্ৰাণ কৰিব লাগে এইটো হৈছে সময়ৰ আহ্বান আৰু এই সময়ৰ আহ্বানটো অসমত বিজেপিক উৎখাত কৰিব পাৰিব একমাত্ৰ কংগ্ৰেছ দলে উৎখাত কৰিব পাৰিব অসমত অন্য বিৰোধী দলে বিজেপিক উৎখাত কৰিব নোৱাৰে সময়ৰ আহ্বান এই কৰি যে আমি তৃণমূল কংগ্ৰেছে অসমত বিজেপিক উৎখাত কৰিব নোৱাৰোঁ অসমৰ ৰাইজে ইয়াত বিচাৰিছে কংগ্ৰেছ দলত কংগ্ৰেছেহে পাৰি আৰু সেইকাৰণে আমি ভাবিলোঁ যদি এই মুহূৰ্তত যদি আমি তৃণমূল কংগ্ৰেছত থাকোঁ তেতিয়াহ'লে কেৱল ভোট বিভাজন কৰি বিজেপিক সহায় কৰা হ'ব আমাৰ যিখন মূল যুঁজ যে বিজেপিক উৎখাত কৰি অসমক ৰক্ষা কৰা এইটো সম্ভৱ নহ'ব আৰু সেইকাৰণেই এই সময়ৰ আহ্বানৰ প্ৰতি সন্মান জনাই মই তৃণমূল কংগ্ৰেছ ত্যাগ কৰি মোৰ পুৰণি ঘৰ মই কংগ্ৰেছলৈ ধৰি আহিম চিলাপথৰ অকাজান শান্তিপুৰত গ্ৰেনেড উদ্ধাৰ পাঁচশ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মীয়মান উৰণ সেতুৰ সমীপত উদ্ধাৰ কৰা হৈছে গ্ৰেনেড আৰক্ষীয়ে উদ্ধাৰ কৰিছে মামৰে ধৰা হেণ্ড গ্ৰেনেড উন্মুক্ত অৱস্থাত গ্ৰেনেড উদ্ধাৰক লৈ অঞ্চলজুৰি আতংক বিৰাজ কৰিছে গ্ৰেনেড উদ্ধাৰক লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে গ্ৰেনেড উদ্ধাৰক লৈ বিৰাজ কৰিছে চিলাপথৰ ঘটনা অকাজান শান্তিপুৰত এটা গ্ৰেনেড উদ্ধাৰ কৰা হৈছে পাঁচশ পোন্ধৰ নম্বৰ ঘাইপথৰ সমীপত উদ্ধাৰ কৰা হ'ল এইটো গ্ৰেনেড আৰক্ষীয়ে উদ্ধাৰ কৰিছে মামৰে ধৰা হেণ্ড গ্ৰেনেডটো উন্মুক্ত অৱস্থাত গ্ৰেনেড উদ্ধাৰক লৈ অঞ্চলজুৰি আতংকই বিৰাজ কৰিছে গ্ৰেনেড উদ্ধাৰক লৈ আৰক্ষী তদন্ত অব্যাহত আমাৰ নেশ্যনেল হাইৱে কাষতে ফুটি থৈছে বুলি কথাটো মানে অলপমান চৰ্চা হৈ আছিলে তাৰপৰা আমি পুলিচ প্ৰশাসনৰ লগত যোগাযোগ কৰিলোঁ বৰ্তমান পুলিচ প্ৰশাসন আহি পিনে বস্তুটো উদ্ধাৰ কৰে কিন্তু সেইটো এটা মানে পুৰণা মামৰে ধৰা এটা হেণ্ডগ্ৰেনে পুলিচ প্ৰশাসনৰ উঠা কোনে কৰিছে গম পাইছিলে কৰিছে মানে এই গাঁৱ ল'ৰাজনৰ কথা কৈছে বুদ্ধৰাম ভৰালী বুলি তেখেতে হেৰি কৰি থৈছে বুলি কৈছে আৰু এই বিষয়টো মানে আজি বৃহস্পতিবাৰে দুজন ল'ৰাই গম পাইছিলে বুলি কৈছে প্ৰধান বৰুৱা আৰু এই তি মালা বুলি আমি এনেই গাঁৱত জানো হয় হয় আৰু যদি তেখেতলোকে সেইদিনাখনেই প্ৰকৃত তেখেতলোকৰ গাটো মানে কি মানে আমি দুখ জাপিব বিচৰা নাই কিন্তু তেখেতলোকে যদি গম পাইছিলে তেখেতলোকে পুলিচ প্ৰশাসনক হ'লেও বা গাঁৱৰ স্থানীয় ভিডিঅ' হ'লেও যোগাযোগটো কৰিব লাগিছিল তথাপি এতিয়া নিষ্ক্ৰিয় হয় বস্তুটো পুলিচ প্ৰশাসনে উদ্ধাৰ কৰিছে আপোনালোকে নিজে দেখিছে কোনটো কোনটো স্থান হয় এইটো এইটো আমাৰ অকাজান শান্তিপুৰ ভকত গাঁও নেশ্যনেল হাইৱে লক্ষ্ণৌত হঠাতে তাছৰ তুৰুপৰ দৰে খহি পৰিল এটা অট্টালিকা খহি পৰা অট্টালিকাটোৰ নাম হৈছে হৰমিলাপ অট্টালিকাটো ঔষধ ব্যৱসায়ৰ গুদাম হিচাপে ব্যৱহাৰ কৰা হৈছিল শনিবাৰে বিয়লি পাঁচ বজাত এই ঘটনা সংঘটিত হয় এই ঘটনাত এই পৰ্যন্ত মৃতকৰ সংখ্যা আঠজনলৈ বৃদ্ধি পাইছে আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে আঠাইছজনতকৈ অধিক লোকক ধ্বংসস্তূপস্থলীত এন ডি আৰ এফ এছ ডি আৰ এফৰ দলে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান এতিয়াও ধ্বংসস্তূপস্থলীত আৰু বহু লোক আৱদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে एक विक्टिम ट्रैप था, तो उसको जो है बड़ी मुश्किलों से अप्रोच बनाया गया है और इसमें जो है इक्विपमेंट्स का प्रयोग करते हुए और उनको निकाला गया है अभी वो अनकॉन्शियस स्टेज में है विक्टिम लेकिन उसको हॉस्पिटल के लिए भेज दिया गया है वो डॉक्टर इलाज करेंगे वही बता पाएंगे क्या स्टेट है ৰহাত এক জঘন্য ঘটনা সংঘটিত হয় ৰহাৰ ডিমত কিশোৰীয়ে ছাত্ৰীক ধৰ্ষণ বৃদ্ধ শিক্ষকৰ উপেন দাস নামৰ শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ উঠিছে নৱম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ অভিযোগ উপেন দাসৰ বিৰুদ্ধে চাকৰিৰ পৰা অৱসৰৰ বাবে মাত্ৰ চাৰি মাহ টকা শিক্ষকৰ এই জঘন্য কাণ্ড ছাত্ৰীগৰাকীক ফুচুলাই ঘৰৰ পদূলিৰ পৰা বাইকত উঠাই লৈ গৈছিল শিক্ষকজনে নিৰ্জন স্থান পোৱাৰ পিছতে পথাৰত সংঘটিত হৈছে এই জঘন্য ঘটনা ছাত্ৰীগৰাকীক ঘৰলৈ থবলৈ অহাৰ সময়তে ৰাইজে কৰায়ত্ব কৰিছে শিক্ষকজনক শিক্ষকজনক কৰায়ত্ত কৰি আৰক্ষীক চমজাই দিয়ে ৰাইজে ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে আৰু এ ডি আৰ এক লৈ আজি মুখ্যমন্ত্ৰী গুৰুত্বপূৰ্ণ বৈঠক এ ডি আৰ লৈ পেলাই মুখ্যমন্ত্ৰী যথেষ্ট সচেতন হৈ পৰিছে আৰু জিলা আয়ুক্তৰে বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিযুক্তি পৰীক্ষা সফলতাৰে অনুষ্ঠিত কৰিবলৈ বৈঠকৰ আয়োজন কৰা হ'ল পৰীক্ষাত নকল কৰিলে বিহা হ'ব কঠোৰ শাস্তি নকল সন্দৰ্ভত বিধানসভাত অনা হৈছে বিশেষ আইন ফেচবুক জৰিয়তে এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰীক্ষাৰ সময়ত চৰকাৰে মুকলি কৰিব হেল্পলাইন নম্বৰ পোন্ধৰ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব এ ডি আৰৰ প্ৰথমটো পৰীক্ষা মই অসমৰ জিলা উপায়ুক্তসকলক মাতিছো পোন্ধৰ ছেপ্তেম্বৰত আমাৰ প্ৰথমটো ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা আৰম্ভ হ'ব এঘাৰ লাখ প্ৰাৰ্থী পৰীক্ষা পতা সহজ নহয় যোৱাবাৰ প্ৰাৰ্থী কম আছিল কাৰণে চেণ্টাৰ কম আছিল এইবাৰ চেণ্টাৰো বহুত প্ৰত্যাহ্বানো বহুত কালিৰ পৰা আমি প্ৰস্তুতি কৰিম যাতে পৰীক্ষা সুন্দৰ কৰি হয় আৰু পৰীক্ষা আমি যাতে সফলতাৰে পাৰ কৰিব পাৰোঁ পৰীক্ষাত নকল কৰা বা পৰীক্ষাত নিয়মৰ বাহিৰত গৈ যিসকলে কপি কৰে নকল কৰে তেওঁলোকৰ বিৰুদ্ধে আমাৰ চৰকাৰে এখন বিধানসভাত আইন প্ৰণয়ন কৰিছে ইয়াৰ ফলত পৰীক্ষাত নকল কৰা ব্যক্তিজনক গ্ৰেপ্তাৰ কৰাৰ উপৰিও তেওঁৰ ঘৰুৱা সম্পত্তিসমূহো চৰকাৰে অধিগ্ৰহণ কৰাৰ এক ডাঙৰ ক্লজ এই আইনকেইখনত আছে দুই এদিনৰ ভিতৰতে আমি এই আইনখনৰ বিষয়েও বহুল প্ৰচাৰ কৰিম মই আশা কৰিম মেধাৰ ভিত্তিত নিযুক্তি বহুতে কয় মোৰ মেৰিট আছে কাৰণে মই চাকৰি পালোঁ বহুত এতিয়া ফেশ্বনো এটা আছে যে আমি বিজেপিক কিয় ভোট দিব লাগে আমিতো মেৰিট আছে কাৰণে চাকৰি পালো মই এটাই কথা ক'ম মেৰিট আৰু মেৰিটৰ ভিত্তিত পৰীক্ষা পতা এই পংকিলতাৰে ভৰা সমাজত ইমান সহজ নহয় এক প্ৰকাৰ অহা কালি পৰহিৰ পৰা আমাৰ অফিচাৰসকলে ৰাতিয়ে দিনে কাম কৰিব লাগিব যাতে পোন্ধৰ ছেপ্তেম্বৰৰ পৰীক্ষা নিকা হয় কিন্তু মুখ্যমন্ত্ৰী বা আন মন্ত্ৰীসকলে যদি বিচাৰে পৰীক্ষা নিকা হ'ব নালাগে মোৰ মানুহে চাকৰি পাওক তেতিয়াহ'লে সকলো কথা সহজ সোতৰ বিপৰীতে গৈ আমি কাম কৰিছো পৰীক্ষা নিকা হওক আমাৰ মানুহে পাওক নাপাওক মেধাৰ ভিত্তিত চাকৰি হওক এই সংকল্প সিদ্ধিলৈ ৰূপান্তৰ কৰা এটা অতি গুৰুত্ব অতি কঠিন কাম পোন্ধৰ ছেপ্তেম্বৰত আমি আকৌ এটা শিক্ষাৰ্থীসকলেও পৰীক্ষা দিব চৰকাৰেও এটা কঠিন পৰীক্ষাৰ সন্মুখীন হ'ব মই আপোনালোকৰ সহায় সহযোগিতা বিচাৰিম আমি কেইবাটাও টেলিফোন নম্বৰ দিম কোনোবাই যদি ক'ৰবাত কিবা এই ধৰণৰ বে আইনী ঘটনাৰ সুযোগ পায় নকল কৰাৰ ঘটনাৰ খবৰ পায় কিবা নকৰিবলগীয়া কাম কৰিব এনেকুৱা আগতীয়া খবৰ পায় আপোনালোকে যাতে আমাক জনাব পাৰে পোন্ধৰ ছেপ্তেম্বৰৰ পৰীক্ষাটো চৰকাৰে নহয় অসমবাসীয়ে লগ লাগি আমি সুন্দৰ কৰি পালন কৰিব লাগিব আৰু ইয়াৰ লগতে দুপৰ সময়ৰ পৰা বিদায় লৈছোঁ নমস্কাৰ